ICUত আয়ুষ্মান আঁচনি। জাননী নিদিয়াকৈয়ে আয়ুষ্মান আঁচনিৰ সুবিধা কৰ্তন ব্যাগুম স্বাস্থ্য বিভাগৰ। হাস্পতালে হাস্পতালে ৰোগীৰ হাহাকাৰ। বুধবাৰে সন্ধিয়াৰে পৰা গুৱাহাটী বঙাইগাঁৱৰ লগতে ৰাজ্য কেইবাখনো ব্যক্তিগত হাস্পতালত হঠাৎ বন্ধ হৈ পৰিল আয়ুষ্মান আঁচনিৰ বিনামূলীয়া চিকিৎসা সেৱা। তাৰ পিছৰ দৃশ্য এয়া। এনেদৰে হাস্পতালত চিকিৎসাধীন হৈ থকা ৰোগী তথা তেওঁলোকৰ আত্মীয়ৰ মাজত লাগিল হাহাকাৰ। 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা সেৱা হঠাৎ বন্ধ কৰি দিয়াত হঠাৎ মূৰত সৰগ ভাঙি পৰিল এই সকল লোকৰ। গুৱাহাটীৰ দিছপুৰ হাস্পতাল, বঙাইগাঁৱৰ লোৱাৰ আছাম হাস্পতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰকে ধৰি কেইবাখনো ব্যক্তিগত হাস্পতালত বন্ধ হৈ পৰে চৰকাৰৰ বিনামূলীয়া চিকিৎসা সেৱা আয়ুষ্মান আঁচনি। কোনো জাননী নিদিয়াকৈ হঠাৎ স্বাস্থ্য বিভাগে ফোনযোগে আয়ুষ্মান আঁচনি বন্ধ কৰি দিয়া বুলি জনালে বঙাইগাঁৱৰ লোৱাৰ আছাম হাস্পতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰ কৰ্তৃপক্ষক। কিয়নো লোৱাৰ আছাম হাস্পতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰক চৰকাৰে দিবলৈ আছে 2 কোটিতকৈও অধিক টকা। লোৱাৰ আছাম হাস্পতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰত হঠাৎ আয়ুষ্মান আঁচনিৰ সেৱা বন্ধ কৰি দিয়াৰ ফলত এতিয়া হাহাকাৰ লাগিছে আয়ুষ্মান আঁচনিৰ অধীনত ব্যক্তিগত হাস্পতালখনত চিকিৎসাধীন হৈ থকা 10 গৰাকীকৈ ৰোগীৰ মাজত। ট্ৰিটমেণ্টো হৈ গ'ল, অপাৰেশ্যন হ'ল। আজি ৰাতিপুৱা আয়ুষ্মান ভাৰতৰ বিভাগীয় DMO আছে, এজন তেখেতে জনাইছে যে প্ৰাইভেট হস্পিটেলবিলাকত আয়ুষ্মান ভাৰতৰ যিটো সেৱা এইটো বন্ধ কৰিছে। ইতিমধ্যে যোৱাকালি যি 4 জন পেচেণ্টৰ আমাৰ ট্ৰিটমেণ্ট কৰা হ'ল, সেইকেইজনৰ প্ৰচেছটোতো কমপ্লিট হোৱা নাছিলে ন, গতিকে যি কমপ্লিট হোৱা নাছিলে এতিয়া সমস্যা হ'ল তেওঁলোকৰ বিলটো আমি ৰিএম্বাৰ্চমেণ্টৰ কাৰণে ছাবমিট কৰিব নোৱাৰিম বন্ধ কৰি দিয়াৰ লগে লগে। এতিয়া আমি পইচাটো ক'ৰ পৰা পাম? পেচেণ্টৰ পৰা চাৰ্জ কৰিব লাগিব। কেৱল এখনেই নহয়, ৰাজ্যৰ বিভিন্ন হাস্পতালত চৰকাৰে দিবলৈ আছে কোটি কোটি টকা, যাৰ ফলত এতিয়া একাংশ ব্যক্তিগত হাস্পতালত আয়ুষ্মান আঁচনিৰ পৰা বঞ্চিত হ'ব লগা হৈছে ৰোগীসকল। ইপিনে কেইবাখনো ব্যক্তিগত হাস্পতালত আয়ুষ্মান আঁচনিৰ সেৱাৰ পৰা কৰ্তন কৰা হৈছে অধিকাংশ ৰোগৰ চিকিৎসা। আয়ুষ্মান আঁচনিৰ সেৱাৰ পৰা কৰ্তন দুৰাৰোগ্য কৰ্কট ৰোগৰ কেমো চিকিৎসা, কেমোৰ লগতে কৰ্তন ৰেডিয়েশ্যন, সাধাৰণ অস্ত্ৰোপচাৰ, কাৰ্ডিঅলজি। আয়ুষ্মানৰ পৰা কৰ্তন কৰা হৈছে চকু চিকিৎসাৰ সেৱা। আয়ুষ্মান আঁচনিৰ পূৰ্বৰ হিতাধিকাৰীয়ে লাভ কৰিছিল এইসমূহ সুবিধা, কিন্তু এতিয়া নতুন হিতাধিকাৰীয়ে এই বিনামূলীয়া সেৱাৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে। হয়, এতিয়া পেচেণ্টটো আহি আছে, তেখেতসকলৰ প্ৰায়ভাগৰ এতিয়া আয়ুষ্মান আছে। এতিয়া কিছুমানে কুৱেশ্যন কৰিছে কি আমাৰ আয়ুষ্মান ভাৰত কাৰ্ড আছে, তাত আমি ভাল লেন্স এখন পাই যাওঁ, তাত যদি মই ফ্ৰীত কৰাওঁ তো মই ধৰক কম দামী লেন্স এখন পাম। তো বোলে আমিতো দুখীয়া মানুহ, 2-4 দিন ৰৈ পিনি পইচা গোটাই পিনি আমি পেট কেছ কৰিম বুলি কৈছে। চকু অপাৰেশ্যন হ'ব, আয়ুষ্মান কাৰ্ডত চৰকাৰে সুবিধা দিয়া আছে বুলি দুখীয়া মানুহক লৈ আহিছোঁ। এতিয়া যে এইটো বন্ধ কৰিছে হঠাৎ, আমিতো গম নাপাওঁ। ইমান খৰচ পাতি কৰি ইমান দূৰৰ পৰা আহিছোঁ, এইটো ফটককৈ বন্ধ হৈছে। এতিয়া পইচা দিতো কৰিব নোৱাৰোঁ, আমি এনে ঘূৰিয়ে যাব লাগে। আয়ুষ্মান কাৰ্ডখন একদম সাধাৰণ শ্ৰমিক দুখীয়া মানুহৰ এখন একদম হিয়াৰ আমুঠু নিচিনা আছিল। কাৰণ কিয়, সেইখন লৈ কোনো ৰকম হস্পিটেলত যায় কিবা এটা যেন সকাহ পাব, কিন্তু আজি সেইটো নোহোৱা হ'ল। এতিয়া যদি চৰকাৰে বন্ধ কৰিছে, এইটো আৰু চৰকাৰক আমি ৰিকুৱেষ্টে কৰিম যে আমি দুখীয়া মানুহ, আমাৰ কাৰণে অলপ হেল্প হ'ব লাগে, কিবা এটা হেল্প পাব লাগে। আয়ুষ্মান কাৰ্ডৰ চিকিৎসাৰ বাবদ চৰকাৰে ৰঙিয়াৰ স্বস্তি হাস্পাতালক দিবলৈ আছে প্ৰায় 12 কোটি টকা। 12 কোটিৰো অধিক পইচা আচলতে দিব চৰকাৰে আদায় দিবলগীয়া আছে। এনেধৰণৰ আচলতে যদি ছিষ্টেমত চলি থাকে, এই যি স্বাস্থ্যখণ্ডৰ পয়ালগা স্বৰূপ, এই পয়ালগা স্বৰূপটো আচলতে সৰ্বসাধাৰণ ৰাইজে ভুগিবলগীয়া হয়। আয়ুষ্মান কাৰ্ডৰ পৰা নতুনকৈ কেইটামান ৰোগৰ সেৱা কৰ্তন সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে হেলথ চিটি হাস্পাতালৰ প্ৰবন্ধক পৰাগ জ্যোতি দত্তই। সকলোৱে জানে যে বৰ্তমান নৰ্থ ইষ্টত কেঞ্চাৰৰ পেচেণ্ট খুব বাঢ়ি আহিছে, গতিকে তেওঁলোকে কিছুমান এই আয়ুষ্মান কাৰ্ডখন থাকিলে চৰকাৰী চিকিৎসাৰ লগতে তেওঁলোকে প্ৰাইভেট হস্পিটেলতো কিছুমান ট্ৰিটমেণ্ট কৰিব পাৰিছিল। এতিয়া যোৱাকালিৰ পৰা যিহেতু ৰেডিয়েশ্যন বা কেমৰ আমাৰ হস্পিটেলতো ধৰক 150 বা 200 পেচেণ্ট আহে, তেওঁলোকে যোৱাকালিৰ পৰা ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই। কিন্তু এনেকুৱা নহয় যে তেওঁলোকে ট্ৰিটমেণ্ট পোৱা নাই, তেওঁলোকে যিকোনো গভৰ্ণমেণ্ট হস্পিটেলত গৈ তেওঁলোকে ট্ৰিটমেণ্টটো ল'ব পাৰিছে, খালি প্ৰাইভেট হস্পিটেলত আহি তেওঁলোকে সেই সেৱাখিনি লাভ কৰিব পৰা নাই যোৱাকালিৰ পৰা। এতিয়া ৰাজ্যৰ ব্যাগুম স্বাস্থ্য বিভাগৰ এনে কাণ্ডৰ বাবে বিপদত পৰিছে আয়ুষ্মান কাৰ্ডৰ ভৰসাত চিকিৎসা কৰিবলৈ অহা ৰোগীসকল, কিয়নো ৰোগীসকলৰ নাই আৰ্থিক স্বচ্ছলতা। আয়ুষ্মান কাৰ্ডৰ সুবিধাৰ ভৰসাৰ ওপৰত নিৰ্ভৰ কৰি ব্যক্তিগত নাৰ্ছিং হোমত চিকিৎসাৰ বাবে ভৰ্তি কৰা হৈছিল। এতিয়া ৰোগী আৰু নাৰ্ছিং হোম কৰ্তৃপক্ষৰ মাজত সৃষ্টি হোৱা এই জটিলতা কেনেকৈ সাম কাটিব তাৰ উত্তৰ কোনে দিব? পূৰ্বৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত নে বৰ্তমানৰ স্বাস্থ্য বিভাগৰ দায়িত্ব লোৱা তথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।